অলপ দিন আগত এই বোমার নিচিনা বস্তু পোৱা গৈছে কেইটামান জেগাত, নলবাৰী আছিলে, তামোলপুৰে আছিলে। লাষ্ট দুদিন মই আপাৰ আসামত হৈ আহিলোঁ, শিৱসাগৰ আৰু ডিব্ৰুগড়ত তাত থকা 11টা 12টা ডিষ্ট্ৰিক্টৰ এছ পি আৰু অ' চিবিলাকৰ লগত কথা পাতিলোঁ। চ' তাতে এইটো কথা কৈছিলোঁ, আজি আকৌ কওঁ যে আমাৰ প্ৰথম কাৰে আছে ৰাজ্যৰ ৰাইজ নিৰাপত্তা আৰু সুৰক্ষা দিবলৈ, আৰু কোনোৱে যিটো এইটো সুৰক্ষাক ভংগ কৰিবলৈ বিচাৰে এইটো দে উইল নট বি ফৰগিভেন, নম্বৰ ওৱান। নম্বৰ টু, এতিয়া কেনেকৈ আগবাঢ়িব লাগে, কেছৰ ৰিভিউ কৰিবলৈ আহিছিলোঁ, তদন্ত কেনেকৈ চলি আছে এইটো চাবলৈ আহিছোঁ, আৰু অ' চিবিলাকে এতিয়া কি কি ষ্টেপ ল'ব লাগে। আৰু চিম্পল কথা, আমাৰটো পিচফুল ষ্টেট, ডেভেলপমেণ্টৰ কাৰণে আগবাঢ়ি আছে, চ' এইটো পিচ আৰু ডেভেলপমেণ্টক আমি কাকো ভংগ কৰিব নিদিওঁ। এইবিলাকে কথা পাতিবলৈ আজি নলবাৰী আহিছোঁ, কালি বেলেগ ডিষ্ট্ৰিক্টত যাম। আই উইল বি ডুইং দিছ অন দি ইনষ্ট্ৰাকশ্যনছ অফ দ্য হায়েষ্ট ফৰ্মেশ্যন ইন দি এণ্টায়াৰ ষ্টেট। চিম্পল চি বাত সমজিয়ে, চিম্পল কথা যে এটা ফিয়াৰ চাইক'ছিছ ক্ৰিয়েট কৰিবলৈ চেষ্টা কৰা হৈছে। এই ফিয়াৰ চাইক'ছিছটো ৰাইজক বা ষ্টেটক হেল্প নকৰে, বাট দেৰ ইজ বিন ন' উই ডোণ্ট চি এনিথিং। ৰেষ্ট যিটো তদন্ত তোলাব, এইটো লাহে লাহে এতিয়া লিড বহুত পোৱা হৈছে ইন অল দ্য ডিষ্ট্ৰিক্টছ। আপুনি জানে যে এছ আই টি ফৰ্ম হৈছে, 10টা এছ আই টি ফৰ্ম হৈছে, 10টা কেছ ৰেজিষ্টাৰ হৈছে, চ' তদন্তত লিড ওলাই আছে। গোটেই কথাটো অলপ দিন ভিতৰত আপুনি গোটেই গম পাই যাব। থেংক ইউ।